তেওঁলোকে বিচাৰে আমাৰ মূল ভাষা কেনেকুৱা হৈছে, উচ্চাৰণ কেনেকুৱা হৈছে, ব্যাকৰণ কেনেকুৱা হৈছে, বাক্যটো শুদ্ধ হৈছেনে ভুল হৈছে, স্পেলিং কেনেকুৱা হৈছে, এইটো লাগি থাকিব লাগে। যদি আপুনি চাকৰিৰ কথা সোধে, যদি আপুনি বানপানী গৰাখনীয়া কথা সোধে, যদি ব্ৰহ্মপুত্ৰ খননৰ কথা সোধে, এক্সপ্ৰেছ হাইৱে কথা সোধে, অসম চুক্তিৰ 5নং 6নং দফা কথা সোধে, ছয় জনগোষ্ঠীক জনজাতিকৰণৰ কথা সোধে, মূল্য বৃদ্ধিৰ কথা সোধে, নিবনুৱা কথা সোধে, নীতি আয়োগৰ সমীক্ষাৰ কথা সোধে, তেতিয়া তেওঁলোকে মোৰ সুৰটো কেনেকুৱা, ভাষাটো কেনেকুৱা। গতিকে মই সংবাদ মাধ্যমকো অনুৰোধ জনাইছোঁ যে মোৰ সুৰটো শুনিব নালাগে তেওঁলোকে, মোৰ প্ৰশ্নকেইটাৰ উত্তৰ দিয়ক। যে আজি মুখ্যমন্ত্ৰীয়ে বিডিঅ'ক 2000 টকা যদি বিডিঅ'ই খাই বাঘৰ নিচিনাকৈ জঁপিয়াম বুলি কৈছে, অজন্তা নেওগৰ পৰিয়ালে, বনোৱা দলং, PWD মিনিষ্টাৰ মুখ্যমন্ত্ৰী, দলঙৰ খুঁটা অৰ্থাৎ দুৱাৰ মুকলি কৰাৰ পাছত বহি গ'ল গোলাঘাটৰ ফ্লাইঅভাৰ, সেইটোত কিমান টকা আছে, তাত কেলৈ বাঘ হৈ পেলাই নজঁপিয়ায়? তাত বাঘটো কণা হ'ল নেকি?